প্ৰেম সঁচাকে অন্ধ ন নহলেনো ল'ৰাবিলাকে ছোৱালী এৰি বোৱাৰী পতায়নে ল'ৰাবোৰে অভাৱত পৰি স্বভাৱ নষ্ট কৰে সেইটো বাৰু আমি মানি লৈছো কিন্তু তোমালোকে হাজবেণ্ড থকাৰ পিছতো কিয় পতা মানে তোমালোকে সেইটো নেকি तू समझा नहीं तू समझा नहीं এই যে গৰুবোৰে হ'লেও যে কোমল ঘাঁহ বিচাৰে ঠিক তেনেকুৱা হৈছে তোমালোকেও এই গৰুৰ নিচিনা হৈছে দেখা কিন্তু কোমল ঘাঁহ খাব এৰা নাই ন ঠেক বদমাছ নেপায় নহয় বৌ এনেকুৱা কৰিব চুনো মনো দুটা আমাৰ ন আছা না ভালে ময়ো আছো দিয়ক ভালে গাইছ আপোনালোকৰ মৰম আৰু আশীৰ্বাদত আকৌ আহিলো যেতিয়া অকণমান মিছৰ অলপ দিয়ে যাওঁ সেই গাইছ স্বাগতম জনাইছো চিনাকি হাজিলৈ গাইছ এইটো মাল আনিছো মাত্ৰ 150 টকাত মানে এইটো আনিছো চাৰ্টটো নহয় দেই চাৰ্টটো আপোনালোকে দেখাই পায় সদায় সদায় এটা কাপোৰেদি মই ভিডিঅ' বনাই থাকিব কাপোৰ নাই मैं गरीब हूँ প্ৰেম সঁচাকে অন্ধ ন নহলেনো ল'ৰাবিলাকে ছোৱালী এৰি বোৱাৰী পতায়নে অ বাইদেউ শুনা গৰু এটা ঘাঁহ 10 দিন নাখাব থাকিব পাৰে কিন্তু বাঘ এটা কেতিয়াও মাংস নাখাব থাকিব নোৱাৰে সেই বাঘটো মই কিন্তু মই আলু ভৰ্তা দি সদায় ভাত খালো 10 দিন এইবিলাক চব বাদ দিলো ঠিক তেনেকৈ তোমালোকে যেনেকৈ বাঘৰ আগত হৰিণা পৰা দি পৰা ঠিক তোমালোকে যদি আমাৰ আগত পৰা আমিতো এক চলকা মাৰি যামে হয়নে চিদুমনু হা আগতে পকাতটো বনাই লোৱা চেহেৰাটো মেকআপেদিও বনাব পাৰিবা অকাতৰ কথা কি কম মাইনা তোমাৰ এক মাহত মেকআপ কৰোঁতে যিমান খৰচা হয় আমাৰ এদিনত চিগৰ খাওঁতে তাতকৈ বেছি খৰচা হয় আৰু মাইনা শুনা চেহেৰা মেকআপেদি লৰাই নবনাই তহঁতৰ নিচিনা গিজৰাবিলাকেহে বনায় এইবোৰ ড্ৰেছ পিন্ধিলে মোক ইমান ধুনীয়া লাগে মেখেলা চাদৰ বা শাৰী যদি পিন্ধো মোক বেলেগ বকৱাছ লাগে বাইদেউ এনেকুৱা ড্ৰেছ পিন্ধিলে সকলোকে ভাল নালাগে কিছুমানক নটি যেন লাগে নটি নহয় সদায় সদায় মানুহ সদায় ছেক্সি হৈ থাকিব লাগে নহ'লে হয় বাইদেউ মানুহে সদায় ছেক্সি হৈ থাকিব লাগে সেইটো ময়ো মানো কিন্তু আপোনাক এইযোৰ ড্ৰেছত কিবা বুঢ়ী গাই যেন হে লাগা নাই আছে एकदम इन्होंने वक्त बदल दिया जज्बात बदल दिए जिंदगी बदल दी অসমীয়া বোৱাৰীৰ প্ৰথম পৰিচয় হৈছে মেখেলা চাদৰখনেই এই চিগাৰেট মিছ কৰ কি কৈছো আমাৰ অসমৰ বোৱাৰীসকল আমেৰিকাৰ নিচিনা হৈ গৈ আছে দুদিনমান পিছত দেখা পাবা মিয়া খালিফাৰ নিচিনা হৈ যাব গাইছ মই যদি 50 বছৰ আৰু জীয়াই থাকো তেনেহ'লে নিশ্চয় দেখা পাম এই চকুৰ দুটা আজিৰ পৰা 50 বছৰ পিছত উলংঘ হৈ ৰিলছ বনাই আছে আৰু ৰিলছত এনেকৈ সুধি থাকিব হেই আমাক ভাল ठुमक ठुमक जब हिट जाए तू पहाड़ी बाटोमा এইজনীৰ আকৌ ৰিলছত ইমানে ভূত সোমাইছে পাঁচমাহটো পিন্ধিবে পাৰি গেল হাই ৰে ও বাইদেউ চুপাৰমেনে আণ্ডাৰপেণ্টটো দেখা পা দেখুৱে কমচে কম অলপ লুকেই ল শেষ কৰি দিছে ন গছমুৰি হাত তহঁতে এই মানুহে এনে নকয় পাণ কাউৰীক দেখি ফেঁচাই ডুব মাৰলি নিজে মৰে এইলৈ এনে দখা আছি কাবাক দেখি ৰিলছ বনাইছিল পেন পিন্ধিবে পাইছি এতিয়া মই ক'ত মৰা বাৰু আচ্ছা ৰিলছ বনাইছা একো নাই তোমালোকে ৰিলছ বনোৱাক ছোৱালী মানুহ দুই এটা ৰিলছ বনাব লাগে কিন্তু পেনটো পিন্ধ কি কম তাতে আকৌ বেঙনীয়া গাইজ মই আপোনালোকক কাটৰ মিনতি কৰিছোঁ এই নম্বৰটো যদি মোক দিব পাৰে মোৰ বহুত ভাল লাগিল কাৰণ এই পল্টন বজাৰ নিয়াৰ দায়িত্বটো মই ল'ম তো গাইজ আজি কাৰণে এশান্তি আৰু জয় হিন্দ জয়া হম কালে হেতু ক্যা হুৱা দিল পালে হে দিছ ইজ মাইক এটা কিনিছোঁ দেই গাইজ আপোনালোকে মৰম ৰাখিব নেক্সট আৰু কিবা কিবি কিনিম